গাইজ কৈ আছো মাজুলী আৰু মাজুলীৰ পৰা এইকেইদিনে আপোনালোকে লগ চাবলৈ পাই থাকিব। এয়া গাড়ীত যাই থাকোঁতে আৰু এয়া আমাৰ খুৰাৰ লগত গৈ আছিলোঁ গাড়ীত। ঢকুৱাখানা হৈ মাজুলী আহিলোঁ আৰু জেংৰাইৰ মুখত নামি দিলোঁ। আৰু এই জেংৰাইৰ মুখৰ পৰা নামি আমাৰ কণৰ লগত স্কুটিত আহিলোঁ বাকীখিনি। ত' আপোনালোকে চাই থাকিবলৈ পাব, ধুনীয়াকৈ চাই থাকক মাজুলীৰ পৰা ব্লগ। মাজুলীত আহি গ'লে গাইজ বহুত মানে এটা ধুনীয়া ফিল হয়, মানে বহুত ভাল লাগে। মাজুলীৰ সৌন্দৰ্য মানে কি ক'ব আৰু, ভাষা নাই। কিন্তু ঘাটেদি আহিলে বেছি ভাল লাগে আহিবলৈ। বৰষুণ দি থকাৰ কাৰণে ঘাট পাৰ হৈ আহিবলৈ মানে স্কুটি লৈ অলপ দিগদাৰ হয়। সেইকাৰণে আমি এনেকৈ ঢকুৱাখানা হৈ এনেকৈ আহিলে বহুত দেৰি হয়। মই 10টা বজাত ওলাইছোঁ ঘৰৰ পৰা, 4টা বজাত মানে পাইছোঁগৈ আৰু। এয়া আহি থকা মুহূৰ্তখিনি অকণমান আপোনালোক থকা তুমি এপাহি শুনাৰু, তুমি এপাহি শুনাৰু। গাইজ এনেদৰে একদম ধুনীয়াকে মাজুলীৰ পৰিৱেশ উপভোগ কৰি এনেকে আহি আছো আৰু। গাইজ আপোনালোকক দেখাই থাকিম, মানে মই গৈ আছোঁ বিয়াত, আমাৰ দাদাৰ বিয়াত। চ' মাজুলী আহি পাই গ'লোঁ, এইকেইদিনে বিয়াৰ ব্লগ আপোনালোকে চাই থাকিবলৈ পাই থাকিব মাজুলী। আৰু এতিয়া জেংৰাই মুখৰ পৰা মানে আমাৰ দাদাৰ ঘৰলৈকে প্ৰায় 20-25 কিলোমিটাৰমান হ'ব আৰু। ধুনীয়াকৈ গৈ পাই লৈ আপোনালোকক দেখাই থাকিম বিয়াৰ পৰিৱেশ। আৰু এয়া মোৰ কৰ্ণৰ লগত আহি আছোঁ, মানে আমি কিবা জমনি কথা কৈ কৈ আহি আছিলোঁ। চ' মানে বহুত মানে হাৱাটো আহি থকাৰ কাৰণে ভইচ অভাৰ দি দিছোঁ গাইজ। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব। মাজুলীত গাইজ ৰাসৰ টাইমত আহি বহুত ভাল লাগে। আহিছিলোঁ যোৱা বছৰ আৰু প্ৰায় 1.5 বছৰমানৰ পিছতে আহিছোঁ নেকি, 1 বছৰমানৰ পিছত। গাইজ ফাইনেলি মাজুলী আহি পাই গ'লোহি। মানে বাটত অৱস্থা বহুত বেয়া হৈ গ'লে, গাড়ীত আহিছিলোঁ পুৰা বমি চমি কিবা কিবি হ'লে, কাৰণে ইমান ভিডিঅ' বনাব নোৱাৰিলোঁ। আৰু আমি ফাইনেলি আহি পাই গ'লোঁ আমাৰ এয়া এজনী হৈছে, কোন নামটো কি আছিলে, এজন চুটকি নহয় নহয় তোমাৰ নাম চুটকি, আৰু এইফালে আমাৰ এজনী কোন হিয়া হয় নহয়, তেতিয়া কিবা এটা কৈ দিয়া আকৌ, আমাৰ এজনী চুটকিয়ে কিবা এটা কৈ দিয়া। বা ধুনীয়া লাগিছে যে ছোৱালীজনী লিপষ্টিকো কৰি আছে নি, আকৌ লিপষ্টিক কৰি থকাৰ নিচিনা লাগিছে। পূজাক কি ল'লা কৈ দিয়া আকৌ, অ পূজাত লেহেংগা ল'লা, তাৰপিছত হয় নেকি, মোবাইলো বন্ধ কৰিলো আকৌ। এইজনী হৈছে গাইজ, মই আপোনালোকক চবকে চিনাকি কৰাই দি আছো দেই, এইজনী আমাৰ মিছ, নামটো কৈ দিয়া, দেৱাংগী দাস। আৰু এইফালে অঁ এই দেৱাশ্ৰী বৰালী, এইফালে দেৱাংগী, এয়া ভণ্টি আৰু এয়া বা, এইফালে এইটো ইয়াৰ নামটো কি আছিলে, সমীৰণ। আৰু তোমাৰ ঘৰ মতাৰ নামটো কি আছিলে, ই মানে একদম কি গানত নাচিছিলে যে গাইজ, বহুত ধুনীয়া নাচিব জানে আকৌ, ব্লগত আপোনালোকে ইয়াৰ নাচ গান দেখাবলৈ পাব। এই আজি বিয়া মানে পৰহিলে, কিন্তু আমি আগতীয়াকৈ আহি পাই গ'লোহি। আৰু আমি গোটেই বিয়াত কেনেকুৱা কি হৈ থাকে গোটেই পৰিৱেশ আপোনালোকক দেখাই থাকিম, মানে মানে কি কি হ'ব বিয়াত, কিমান এনজয় হ'ব হয় নহয়, আপোনালোকে পূৰা ব্লগত পাই থাকিব। নহয় ক'ব, হিয়াই ক'ব বাৰু, মানে মাজুলীৰ বিয়াৰ পৰিৱেশটো একদম পূৰা আপোনালোকক দেখাই থাকিম। মই ক'ম মই ক'ম মই কোৱা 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 হয় দিয়া, এইবোৰ কোৱা এইবোৰ চাই কোৱা, বিয়াত বহুত ফূৰ্তি কৰিম আৰু নাচিম, ধুনীয়া ধুনীয়া কাপোৰ পিন্ধি নাচিম। আৰু তুমি কি কৰিবা কোৱা, নামহে ক'বা, হ'ব আমি একদম বিয়াত পুৰা নাচিব লাগিব দেই। নমস্কাৰ দিয়া আকৌ, বিয়াত একদম নাচিব লাগিব হয় নহয়, এনজয় কৰিব লাগিব। এইজনী আমাৰ মামু বা, মামু বা পলাল। হেল্ল' গাইজ, কৈ দিয়া কৈ দিয়া, অঁ গাইজ এইজনী একদম বহুত মৰম লগা, একদম মোৰ মানে মৰম লগা ভণ্টি দেই, মোক চুমাটো দিয়া আকৌ। আপোনালোকে ব্লগত মানে এই মাজুলীত থকাকেইদিনত এই মানে আমাৰ চিষ্টাৰক দেখিয়ে থাকিব, চিষ্টাৰৰ নামটো মই চুটকি দিছোঁ দেই। আৰু এইজন চুটকিক আপোনালোকে একদম ভিডিঅ'ত লগ পাই থাকিব। বিয়াত কি পিন্ধিব, লেহেংগা পিন্ধিব হয় নাই,
একদম মজা লাগিব। এতিয়া আমি খানাটো খাই লওঁ, তাৰপিছত আকৌ লগ পাই আছো, হয় না? কিবা কৈ দিয়া নাচি বাজি দেই, অঁ একদম মজা। এইফালে দেখিছেনে, এইফালে দুইটাই লুকাই লুকাই কণী খাই আছে, চুপুৰি নাই নহয়। এইফালে আমাৰ ইয়াৰ গুণো আপোনাৰ নতুন এটা পাৰ্টনাৰ আহি গ'ল গাইছে, এইটো মনবি হাই কৰি আকৌ। অঁ মানে ভূত ভূত খেলিছে, চব লুকাই আছে, কোন ক'ত লুকাই আছে আমি চাম গাইছ। ভয় লাগিছে গাইজ। এইজনী আমাৰ ভাগ্যশ্ৰী, এক বছৰ আগত তুমি যে তাবলা, এইটো কি তাবলাহে আহিছা নে গেয়া বজাইছিলে এইডোখৰ? সেই ভিডিঅ'টো আছে আকৌ মোৰ ওচৰত। সেই ভাগ্যশ্ৰীয়ে ত্ৰিভুজ পঢ়ি আছে, কিন্তু ত্ৰিভুজ কাক বোলে সুধিলো নাজানো। দেই হাই মনবিও বায়েকে লুকাই দিলে। কথা কি কম, আগৰ দিনত কেনেকুৱা আছিলে এতিয়া কেনেকুৱা? আগৰ আহিল মাজুলী, আগৰ দিনত বোলে বিয়াত বোলে কলপাতে ৰভা দিছিলে, হয় নেকি? হেঁচা পিঠা আনিব, বিয়া পিঠা আনিব, সান্দহ গুড়ি আনিব, এতিয়া ফুদা হাতে হয় সেইটো না। গাইছে দাদা পলালে দেই, এইফালে মানে মাংস বনাই আছিলে বৌ লগত, এয়া একদম পুৰা একদম ৰান্ধনি। এইফালে হাই দি দিয়ক, আজি আমাৰ মানে ৰান্ধনি আমাৰ বৌ, এয়া বৌ পুৰা একদম মাংস বনাই আছে গাইছ, এয়া মাংস গাইছ আজি মাজুলীত। চবে কেমেৰাটো ওলালে পলাই, কি কথা জানো, চবে পলাই গাইছ। এই মাংসটো দিলে মছলা দিলে নেকি? হেল্ল' গাইজ, এইফালে এয়া মাংস বনাই আছোঁ, এয়া বৌ আৰু মই আজি মানে আমি সেই মাজুলীত আছোঁ, মাজুলীত বিয়া খাবলৈ আহিলোঁ। এজনী আমাৰ বৌ লগত বৌ বৌক চিনাকি কৰাই দিছোঁ, আৰু বৌ কওক আকৌ কিবা এটা কি ক'ম। বৌ মানে যোৰহাটত থাকে আৰু আজি আহি পাইছোঁ মানে বিয়া বুলি, আৰু আগতীয়াকৈ গুচি আহিলে। এয়া বৌয়ে বিলাহী কাটি আছে, আজি প্ৰথম ব্লগত চিনাকি কৰি দিছোঁ, আৰু পিছত ভাল ভালকৈ ওলাব আৰু ব্লগত, হয় ন? এইদিন বিয়াকেইদিন যিহেতু ধুনীয়া ধুনীয়া ধামাকা ধামাকা ব্লগ আপোনালোকে পাই থাকিব। বৌ মেকআপ নকৰাকৈয়ে ধুনীয়া, মেকআপৰ দৰকাৰে নাই, দাদা আহি হৈ গৈছে, হয় নাই হিয়া? আৰু আমাৰ মামীয়ে এয়া বিলাহী দি আছে, আজি বহুত মজা খাদ্য হবলৈ গৈ আছে, আপোনালোকে চাই থাকক। আপোনালোকে চাই থাকক গাইছ, আজি বহুত মজা খাদ্য হবলৈ গৈ আছে, আৰু আপোনালোকে চাই থাকক।